নমস্কার, মই কুমুদ দাস। ইউটিউব চেনেল এটা এগৰাকী সংগীত শিল্পীৰ বাবে কিয় জৰুৰী সেই কথাটো আজি ক'ব খুজিছোঁ। আমি কৰ্মসূত্ৰে বহুত উদীয়মান সংগীত শিল্পীক লগ পাওঁ যিসকলে নিজৰ একো একোটা গান ৰিলিজ কৰে বেলেগ বেলেগ ইউটিউব চেনেলত, অৰ্থাৎ বেলেগৰ ইউটিউব চেনেলত। আৰু সেই বেলেগৰ ইউটিউব চেনেলত একো একোটা গান ৰিলিজ কৰাৰ লগে লগে গোটেই জীৱনৰ বাবে ইউটিউব কপিৰাইট যিটো আছে সেই কপিৰাইটটো সেই সংশ্লিষ্ট চেনেলটোক গতাই দিয়া হয়। ইয়াৰ বাহিৰেও এতিয়া ইউটিউব যথেষ্ট জনপ্ৰিয়। ইউটিউব ইমানেই জনপ্ৰিয় যে শেহতীয়াকৈ যিবোৰ সমীক্ষা প্ৰকাশ পাইছে, কিশোৰ কিশোৰীসকলৰ 85% মানেই এতিয়া ইউটিউব ব্যৱহাৰ কৰে। গতিকে আপুনি যদি আপোনাৰ প্ৰতিভা আছে, আপুনি সংগীতৰ ক্ষেত্ৰখনত নিজকে প্ৰতিষ্ঠা কৰিব খুজিছে, তেনেহ'লে এটা বিশেষ ফেন বেচ প্ৰস্তুত কৰিবলৈ, কিশোৰ কিশোৰীৰ মাজতো জনপ্ৰিয়তা অৰ্জন কৰিবলৈ এটা বৃহৎ সংখ্যক অডিয়েঞ্চ আপুনি আপোনাৰ পক্ষে আনিবলৈ ইউটিউব চেনেল এটা অতিশয় জৰুৰী। ইয়াৰ বাহিৰেও আপুনি ইউটিউবত যিসকল আপোনাৰ ফেন আছে সেই ফেনৰ সৈতে আপুনি কথা বতৰা পাতিব পাৰে, ইউটিউব মেছেঞ্জাৰত চাট কৰিব পাৰে, তেওঁলোকৰ সৈতে বিভিন্ন বিষয় শ্বেয়াৰ কৰিব পাৰে। গতিকে এই ধৰণৰ এটা ব্যৱস্থাৰ জৰিয়তে আপুনি এটা বিশাল যি অনুৰাগী আছে সেই বিশাল অনুৰাগীৰ মাজত আপুনি সোমাই পৰিব পৰা সুযোগ সুবিধা ইউটিউব চেনেলটোৰ জৰিয়তে হয়। ইয়াৰ উপৰিও ইউটিউব চেনেলৰ জৰিয়তে এগৰাকী সংগীত শিল্পীয়ে মাহেকত যথেষ্ট ধন উপাৰ্জন কৰিব পাৰে। ইতিমধ্যে ইউটিউব চেনেল কৰি অসমীয়া কেইবাগৰাকীও সংগীত শিল্পীয়ে প্ৰতিমাহে হাজাৰ বা লাখৰ ঘৰত উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। মই মাত্ৰ 10টা ইউটিউব চেনেলৰ নাম ক'ম আপোনালোকক, যি 10টা ইউটিউব চেনেলে ইতিমধ্যে মনিটাইজেশ্যন পাইছে আৰু তেওঁলোকে যথেষ্ট জনপ্ৰিয়তা অনুৰাগীৰ মাজত অৰ্জন কৰিছে তেওঁলোকৰ ইউটিউব চেনেলৰ মাজেদি। তেওঁলোকৰ গানো জনপ্ৰিয় আৰু তেওঁলোকৰ নিজস্ব যি ইউটিউব চেনেল খুলিছে সেই ইউটিউব চেনেলৰ জৰিয়তেও তেওঁলোকে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে, ফেন বেচ গঢ়িবলৈ সক্ষম হৈছে, এটা গ্ল্যামাৰাছ ইউটিউব চেনেলৰ অধিকাৰী হ'ব পাৰিছে তেওঁলোক। প্ৰথমে কৈছোঁ নীলাকাশৰ কথা, নীলাকাশ দাস। আৰু নীলাকাশে ইতিমধ্যে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ পাইছে তেওঁৰ ইউটিউব চেনেলত। ভৃগু কাশ্যপ, ভি কে এণ্টাৰটেইনমেণ্ট নাম দি এটা তেওঁ চেনেল খুলিছিলে। ভৃগু কাশ্যপে ইতিমধ্যে 871,000 ছাবস্ক্ৰাইবাৰ লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পিছত যদি মই কুসুম কৈলাশৰ কথা কওঁ, তেনেহ'লে কুসুম কৈলাশৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা 642,000। ৰাকেশ ৰিয়ান 563,000, পাপন 550,000, কল্পনা পাটোৱাৰী 425,000, মন্টুমণি শইকীয়া 282,000, গীতালী দেৱী 115,000, নীলোৎপল বৰা 103,000, প্ৰিয়ংকা ভৰালী 75,000। তেওঁলোকৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা এই প্ৰতিবেদন আপুনি চাই মানে হয়তো আৰু বাঢ়ি যাব। কেৱলমাত্ৰ এই 10গৰাকী শিল্পী বা সংগীত শিল্পীয়ে যে ইউটিউব চেনেল কৰিছে তেনে নহয়, এতিয়া শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ বহুকেইগৰাকী সংগীত শিল্পী, আনকি মিউজিচিয়ানেও নিজাববীয়াকৈ একো একোটা ইউটিউব চেনেল খুলি লৈছে। তাত তেওঁলোকে যিবোৰ ভিডিঅ' আপলোড কৰিছে তেওঁলোকৰ সংগীতৰ বা একো একোটা মিউজিক ভিডিঅ'ৰ মেকিঙৰ পৰা বিভিন্ন ভিডিঅ' আপলোড কৰাৰ সুবিধা লাভ কৰিছে আৰু তাৰ জৰিয়তে মনিটাইজেশ্যন হোৱাৰ পিছত এক ভাল অৰ্থ উপাৰ্জনৰো সুযোগ লাভ কৰিছে। গতিকে আপোনাক এগৰাকী সংগীত শিল্পী হিচাপে প্ৰতিষ্ঠা কৰিবলৈ, আপোনাৰ এটা বিশেষ ফেন বেচ প্ৰস্তুত কৰিবলৈ এতিয়া আপোনাৰ বাবে এটা ইউটিউব চেনেল অতিশয় জৰুৰী। কেৱল ইউটিউব চেনেলেই নহয়, আপুনি বিভিন্ন ধৰণৰ ইনষ্টা বা আপুনি টুইটাৰ বা বিভিন্ন ছ'চিয়েল মিডিয়া ছাইটত আপোনাৰ নাম বা আপোনাৰ এটা এটা একাউণ্ট থকা উচিত, যাৰ জৰিয়তে আপুনি ফেনৰ সৈতে অধিকাংশ সময় ইণ্টাৰেক্ট কৰি আপোনাৰ ফেন বেচ বৃদ্ধি কৰিব পাৰে বা অনুৰাগীৰ সংখ্যা বৃদ্ধি কৰাৰ ক্ষেত্ৰত এনেধৰণৰ ছাইটে যথেষ্ট সহায় কৰে। কিন্তু শেহতীয়াকৈ ইউটিউব মিউজিক আহিবলৈ লৈছে, ইউটিউব মিউজিকৰ জৰিয়তে আপুনি আপোনাৰ ফেনসকলৰ সৈতে ইণ্টাৰেক্ট কৰাৰ সুবিধাটো লাভ কৰিব। তাৰ লগতে যি প্লে'লিষ্ট আহিব, টপ ভিডিঅ'জ, টপ আৰ্টিষ্ট, টপ ছংছ, এনেকুৱা ধৰণৰ প্লে'লিষ্ট দিনটোত কেইবাবাৰো আপডেট হ'ব আৰু সেইবোৰৰ জৰিয়তে আপুনি আপোনাৰ সংগীতৰ ক্ষেত্ৰখন আৰু অধিক প্ৰসাৰিত কৰাৰ সুযোগ সুবিধা লাভ কৰিব। গতিকে মই ভাবোঁ যে আপুনি পলম নকৰি এটা ইউটিউব চেনেল খোলক আৰু আপোনাৰ সংগীতৰ যি কপিৰাইট আপোনাৰ লগতে ৰখাৰ বাবে ইউটিউব চেনেলটো এটা মাধ্যম হ'ব পাৰে। ইয়াৰ উপৰিও ইউটিউব চেনেলৰ জৰিয়তে আপুনি যি এটা ফেন বেচ লাভ কৰিব সেই ফেন বেচৰ জৰিয়তে আপুনি পৰৱৰ্তী সময়তো আপোনাৰ ব্যৱসায়িক ক্ষেত্ৰখন সম্প্ৰসাৰিত কৰাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হ'ব। গতিকে যিসকলে, মই নতুনসকলৰ কাৰণে কৈছোঁ বা পুৰণিসকলেও ইউটিউব এতিয়ালৈকে যদি চেনেল কৰা নাই, কৰক আৰু ইউটিউব মনিটাইজেশ্যনৰ জৰিয়তে নিজৰ ভিডিঅ'ক লৈ নিজেই উপাৰ্জনৰ এটা পথ লওক। কাৰণ এতিয়া লাখৰ ঘৰত উপাৰ্জন কৰিব পৰা ইউটিউবাৰ বা সংগীত শিল্পী আমাৰ
অসমীয়া সংগীতৰ ক্ষেত্ৰখনতো আছে গতিকে আপুনিও সাকসেস হ'ব আৰু পৰৱৰ্তী সময়ত কিদৰে আপোনাৰ ভিডিঅৰ ভিউজ বঢ়াব সেই সম্পৰ্কে বহুত ভিডিঅ' ইউটিউবত পাই সেয়া চাই লওক ইউটিউব চেনেলটো কেনেকৈ গ্ৰ' কৰিব ছাবস্ক্ৰাইবাৰ কেনেকৈ বঢ়াব তেনেকুৱা ধৰণৰ ভিডিঅ'জো ইউটিউবত উপলব্ধ যথেষ্ট সংখ্যকে কৈছে অসমীয়াতো তেনেকুৱা ভিডিঅ' হৈছে আপুনি চাই থাকক আৰু আগুৱাই যাওক শুভেচ্ছা থাকিল এই যিখিনি কথা মোৰ মনলৈ আহিছে আজি আপোনাক ক'লোঁ আপুনি আগবাঢ়ি যাওক আৰু আত্মপ্ৰকাশৰ বাট বিচাৰি হাবাথুৰি খোৱাতকৈ নিজাববীয়া প্ৰচেষ্টাটো আগুৱাই যাওক নিজেই নমস্কাৰ।